বন্ধুসকল, আশা ৰাখিছোঁ সকলোৱে ভালে আছে। ৱেলকাম জনাইছোঁ মোৰ চেনেলত। আজি ৰবিবাৰ ওলালোঁ বাহিৰত, চাওঁ ক'ত যাম। চাই থাকিব ভিডিঅ'টো, নিশ্চয় এটা ভাল জেগাত যাম। চ' ভিডিঅ'টো চাই থাকক, ওলালোঁ আমি আৰু এনজয় কৰক। বন্ধুসকল, আমি ওলালোঁ, এতিয়া ৰাস্তাত আহিলোঁ। মোৰ লগত মোৰ ফ্ৰেণ্ড ৰাহুল আছে, হাই এটা দি। চ' আমি যাই আছোঁ অজগৰ পাহাৰলৈ, যিটো নতুন অভয়াৰণ্য বুলি স্বীকৃতি দিব বুলি শুনিছোঁ। চ' চাই আহোঁ পাহাৰটো কেনেকুৱা আৰু ক'ত আছে। চ' ভিডিঅ'টো চাই থাকোঁ শেষলৈকে। আমি আহি পালোঁ এয়া পাহাৰখন, অজগৰ পাহাৰখন। এইখন পাহাৰ চাওক, এইটো হ'ব আমাৰ যিটো নতুন অভয়াৰণ্যখন। চাওক এইটো ইমান ডাঙৰ, বহুত ডাঙৰ থাকে, ওপৰত হাতী চাতি আছে। এইটো ৰাস্তাটো হয়, এইটো এতিয়া আমি খোজকাঢ়ি গাড়ী যাম, চাওঁ ওপৰত কি আছে। শুনিছোঁ এটা ঝৰ্ণাও আছে ডাঙৰ, চাই আহোঁ কেনেকুৱা লাগে। আমি এতিয়া ওপৰত আহিছোঁ, ভাগৰ লাগছে আৰু, খোজকাঢ়ি কাঢ়ি আহিছোঁ বহুত ওপৰত। এইখন সেই পাহাৰখন, আৰু আমি পাহাৰৰ মাজতে আছোঁ, ওপৰত আহিছোঁ। এইটোৱে হ'ব আমাৰ নতুন অভয়াৰণ্যখন। আৰু সৰু সৰু ইয়াতে ধুনীয়া ধুনীয়া ৱাটাৰফল আছে, চাইডেদি আছে। মই ভিডিঅ'টোত দেখাইছোঁ ইয়াৰ আগত, যিনে এটা আছে সৰু সৰু, চাম যদি দেখা যায় দেখাই দিম। আৰু যদি আহিব খোজে ইয়াতে তেনেহ'লে আহিব পাৰে, গুগল মেপত ধুনীয়াকৈ মেপটো দিয়া আছে। ৰাস্তাবিলাক চাইছে চাওক, ৰাস্তাৰ চাইডেদি কেনেকুৱাকৈ পানী আহি আছে চাওক। ৰাস্তাবিলাক চাইছে চাওক, ৰাস্তাৰ চাইডেদি কেনেকুৱাকৈ পানী আহি আছে চাওক।
uporot na jao aru uporot ase bahut uporot ahilu bhagor lagise bele borokuno aise okoman tok holoman nazariya tu paharor mazor ses video to eta hamurisu aru dui eta photo mari asu moi photo bilak upload kori dim sai lebo thank you.